প্ৰথম কথাটো হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্যমন্ত্ৰী দায়িত্ব লোৱাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীৰ যি বক্তব্য আছিলে আৰু আলফা সেনাধ্যক্ষ পৰেশ বুৰা ডাঙৰীয়াৰ যি বক্তব্য আছিলে অসমৰ প্ৰতিগৰাকী সচেতন ৰাইজে আশা কৰিছিলে যে এইবাৰ আলোচনা এটা নিৰ্দিষ্ট পথত গতিপথ ল'ব আৰু আমিও আশা কৰিছিলোঁ যে যদি এইগৰাকী মুখ্যমন্ত্ৰীৰ দিনত দীঘলীয়া সশস্ত্ৰ সংগ্ৰামৰ এটা যৱনিকা পৰে তেতিয়াহ'লে ভাল কথা আৰু কেইদিনমানৰ আগলৈকে মুখ্যমন্ত্ৰীয়ে কৃতিত্বও দাবী কৰিছিলে যে এইবাৰ 26 জানুৱাৰীত একো অশান্তি হোৱা নাই বুলি অৰ্থাৎ আলফাৰ সেনাধ্যক্ষই তেখেতৰ লগত যে এটা সৌহাৰ্দ্যপূৰ্ণ কথা বতৰা চলি আছে সেইটো তেখেতে কৃতিত্ব হিচাপে 26 জানুৱাৰীৰ বক্তব্যত কৈছিলে তাৰ পৰৱৰ্তী সময়ত আজি যিবিলাক ঘটনা আমি দেখিছোঁ এইটো কেৱল সেই দুটা পৰিয়ালৰ কাৰণেই যে দুৰ্ভাগ্য এনেকুৱা নহয় সেই দুজন ব্যক্তিৰে যে দুৰ্ভাগ্য এনেকুৱা নহয় অসমৰ যিখিনি শান্তিকামী ৰাইজে আমি দীঘলীয়া সশস্ত্ৰ সংগ্ৰামটোৰ এটা যোগাত্মক যিটো অৱসান বিচাৰিছিলোঁ সেই অৱসানটো বিচৰা মানুহখিনিও আজি আচম্বিতভাৱে হতবাক হৈছোঁ কেলৈ হতবাক হৈছোঁ যদি এই ধৰণৰ পৰিস্থিতি হয় এতিয়া যদি আলফাৰ শিবিৰত অসম পুলিচৰ চোৰাংচোৱাক এনেকৈ বধ কৰা হয় নিশ্চিতভাৱে সম্বন্ধ দুয়োটা পক্ষৰ মাজত ব্যাহত হ'ব আৰু যিটো কাৰণে ৰাজ্যখন ক্ষতিগ্ৰস্ত হ'ব এতিয়া চৰকাৰে নিবনুৱা সমস্যা সমাধান কৰিম বুলি কৈছিলে আৰম্ভণিৰ পৰাই মই গৃহ বিভাগত থাকোঁতে গম পাইছিলোঁ যে ৰাজনীতিকবিলাকে কিছুমান চিন্তা কৰাৰ বিপৰীতে কিছুমান আমোলা বিষয়েও কিছুমান নিজাববীয়া পদক্ষেপ লয় যিবিলাক অৰাজনৈতিক মানে তেওঁলোকৰ ৰাজনৈতিক জ্ঞানৰ সীমাবদ্ধতাৰ কাৰণে আৰু সেইবিলাকৰ ওপৰত আচলতে মুখ্যমন্ত্ৰীগৰাকী বা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ নিয়ন্ত্ৰণ থাকিব লাগে গতিকে যিহেতুকে কথা পাতিয়ে আছিলে আলোচনা কৰিব বিচাৰিছে আৰু চোৰাংচোৱা যদি পঠাইছে এতিয়া চোৰাংচোৱা ধৰা পৰিলে কেনেকৈ আপুনি কথাটো এইটোতো গৱেষণাৰ বিষয় যে যদি চোৰাংচোৱাই হয় এইটোতো ভাৰত চৰকাৰৰ কাৰণেও লাজৰ কথা অসম চৰকাৰৰ কাৰণেও লাজৰ কথা চোৰাংচোৱাই গৈ আকৌ আলফা কেম্পত ধৰা পৰে সেইটো চোৰাংচোৱা হ'ল নেকি আপুনি কথাটো গতিকে এই ধৰণৰ অপৰিপক্ক অদূৰদৰ্শী এই ধৰণৰ সিদ্ধান্তবিলাকে কিন্তু ৰাজ্যখনৰ কোনো মংগল নকৰে মই আলফা সেনাধ্যক্ষ ডাঙৰীয়াকো আহ্বান জনাম দুইখন চৰকাৰকে আহ্বান জনাম যে আপোনালোকে কিন্তু আলোচনাৰ টেবুলত বহাটো সময়ৰ আহ্বান অসমৰ মানুহে বহুত দেখিলে বহুত তেজৰ নৈ বৈ গ'ল এতিয়া অসমৰ মানুহে জীয়া মানুহৰ কেঁচা তেজ চাবলৈ মন নাই গতিকে আমি শান্তি বিচাৰোঁ শান্তি লাগে প্ৰগতি লাগে আমাক একতা লাগে জুয়ে পুৰা সোণটো আপোনালোকে চকুৰ আগত দেখিছে সোণটো আৰু মানে ট্ৰাকে ট্ৰাকে একেবাৰে কি কয় মালগাড়ীত সৰহ সৰহকৈ নাপায় সোণ অলপেই যথেষ্ট কিন্তু মোৰ সৌভাগ্য যে সোণ জুয়ে পুৰা সোণ বিচাৰি আহোঁতে ক'ৰবাত ক'ৰবাত সৰু সুৰাকৈ ডায়মণ্ডৰ টুকুৰাও পাইছোঁ।